Praise the Lord. Aji punarai sorot hono batisu. Kano te amar babe punarai aji amane bute doar mukuli koile jati mete or bike ko aji moi don kore parim. Or jate mete or bike ko pura ama aji hikha te or hikha bila pawle parim. Tarne mete sorot hono batisu. Or apun ko hokolu ke mor antorik sorda or prem provi jisu pistor namane janaisu. Aji jitu bike ko pori bole bisari sweetu ol jisoya babade. Atonum Brenda, Tinia Brenda Magar, Loki, Yarpitami Sam, Kiki Kaji Sermotibula Bissarise, Book of Isaiah 58, 3 onwards up to 11, Mopuidisu, Yatata by Kogori, Tamazatam by Kavala Korizam. Yablake Koi, Ami Lobundia to make your distinct. Arami knees, knees, Pranok, Dumtia to make your talent monidia. Zwa, Tomalaka Lobunori now. তোমালোকৰ নিজৰ কাৰ্য চলোৱা আৰু তোমালোকৰ আটাই বনুৱাবিলাকত উপদ্ৰৱ কৰা চোৱা তেওঁবিলাকে যে তোমালোকে বিবাদ আৰু দণ্ড কৰি বৰ আৰু খঙেৰে বুকু মাৰিবৰ অৰ্থে লগন দিয়া বৰ্তমান তোমালোকে উৰ্ধ লোকৰ তোমালোকৰ মাত শুনাব পৰাকৈ লগন নিদিয়া মই মনোনীত কৰাৰ ওপৰত এইৰূপ নে আজি চাওক আজি আমাৰ লগনৰ বিষয়ে বা প্ৰাৰ্থনা বিষয়ে আৰাধনাৰ বিষয়ে স্তুতি বিষয়ে আৰু সকলো ঈশ্বৰৰ পৰা পৰিচয়ৰ বিষয়ে আমি যিবিলাক কৰ্ম তেওঁৰ বাবে কৰিছোঁ এইবিলাকত ঈশ্বৰে কি কৈছে আমাৰ অন্তৰখন চাবলৈ বিচাৰে ইয়াতে আজি যিটো পৰিচয়টো লগুণ দিয়াৰ কথা বিষয়ে লেখা আছে সেইখিনি সময়ত তেওঁলোকে যে কৈছিল লগুলাই কৈছিল আমাৰ লগুণ দিয়াত তোমালোকে ঈশ্বৰক কৈছিলে কেলৈ দৃষ্টি নকৰা আৰু নিজ নিজ প্ৰাণক দুখ দিয়াত তুমি কিয় তালৈ মন নিদিয়া তেওঁ উত্তৰ দিছে চোৱা তোমালোকে লগুণৰ দিনাও তোমালোকে নিজৰ কাৰ্য চলোৱা আৰু তোমালোকৰ আদায় বনোৱাবিলাক উপদ্ৰৱ কৰা ঈশ্বৰে কি দেখা পাইছে যে কি তেওঁলোকৰ লগুণটো এনেধৰণে মানে যিধৰণে হ'ব লাগে সেইটো হোৱা গৈ নাই যিটো সৃষ্টি বিচাৰিছে সেইকাৰণে তেওঁ কৈছে পাঁচ নম্বৰ পদত মই মনোনীত কৰা ব্ৰত এইৰূপ নে তেওঁ কৈছে মানুহে নিজ প্ৰাণক দুখ দিয়াৰ দিন এইৰূপ নে খাগৰিৰ দৰে নিজৰ মূৰ ধোৱা আৰু সজ্জাৰূপে চট আৰু ভগ্ন ভস্ম পৰাকেই ব্ৰত ওলানে সুধিছে যিবিলাক ব্ৰত তেওঁলোকে কৰিছে তুমি ইয়াকে ব্ৰত আৰু জিহুৱাৰ গ্ৰহণীয়া দিন বোলানে সুধিছে এইবিলাক তোমালোকে যি টি কৰিছে সেইটো আমি গ্ৰহণ কৰিব পাৰিম নেকি ঈশ্বৰে কৈছে মই গ্ৰহণ কৰিব পাৰিম জানো চোৱা তেওঁ কি বিচাৰিছে আজি ঈশ্বৰে আমাৰ পৰা কি বিচাৰিছে সেইটো চাইছোঁ আমাৰ ব্ৰত আমাৰ লঘোণ বা আমাৰ সকলো আৰাধনা কাৰ্যত আমাৰ স্তুতি কাৰ্যত ঈশ্বৰে যিবিলাক বিচাৰিছে ইয়াত ছয় নম্বৰ পদটো লেখা আছে আমি চাম এটা এটা কৰিম তেওঁ প্ৰথমতে লিখিছে যে কি দুষ্টতাৰ বান মুকলি কৰা প্ৰথমটো হ'ল আমাৰ লগুণ প্ৰাৰ্থনা আৰাধনা স্তুতি পৰিচৰ্যা কামৰ যোগেদি দুষ্টতাৰ বানবিলাক মুকলি হ'ব লাগে বুলি কৈছে দুই নম্বৰ যুৱলীৰ হল মাৰি হুলুকুৱা যিবিলাকো বান্ধোনত আছে তাক আমি হুলুকাবলৈ চেষ্টা কৰোঁ তাক মানে মুক্তি মানে উদ্ধাৰ দিবলৈ আমি মানে আমাৰ প্ৰাৰ্থনাৰ যোগেদি আৰাধনাৰ যোগেদি চেষ্টা চলাবলৈ আৰু উপদ্ৰৱ পোৱা লোকবিলাকৰ স্বাধীন কৰি বিদায় দিয়া যিবিলাক উপদ্ৰৱ পাই আছে তেওঁলোকক আমি কি কৰিছোঁ আৰু তোমালোকে প্ৰত্যেকে জুৱলি ভঙাই জানো মোৰ মনোনীত ব্ৰত নহয়নে এইটো প্ৰশ্ন উঠিছে মনে কৈছে তোমালোকে এই যি প্ৰাৰ্থনা কৰিছে এইটো এই এইটো কি মোৰ মতে হৈছেনে এইটো ব্ৰত মোৰ এইৰূপে কৰা নে তোমালোকে কিন্তু এতিয়া কৈছে যে কি ঈশ্বৰে যিটো বিচাৰিছে কৈছে এনেহে মোৰ মনোনীত ব্ৰত নহয়নে সেই প্ৰশ্ন হৈছে খুদাটোৰ লোকক আহাৰ বাতি দিয়াই আৰু খেদি দিয়া দুখীয়াবিলাকৰ নিজৰ ঘৰত আশ্ৰয় দিয়াই ব্ৰত নহয়নে চাওক উলংগ দিশি তাক বস্ত্ৰ দান কৰাই আৰু নিজ মঙৰ পৰা নিজকে লুকুৱাই নৰখাই ব্ৰত নহয়নে ইয়াকে কৰিলে ঈশ্বৰে কৈছে তোমালোকে এনেদৰে যদি কৰা কি কি আমি আশীৰ্বাদবিলাক পাম আচ্ছা তাৰ পৰা সেইখিনি যোৱাৰ আগতে প্ৰথমতে আমি চাম ঈশ্বৰে আমাৰ আৰাধনাৰ ক্ষেত্ৰত ঈশ্বৰে কি কি বিচাৰিছে প্ৰথমতে বিচাৰিছে আমি দুষ্টতাৰ বান মুকলি কৰাটো বিচাৰিছে আমাৰ প্ৰাৰ্থনাৰ যোগেদি কোনোবাই যদি কোনোবা দুষ্টতাৰ বান্ধত তেওঁলোকে এতিয়াও আছে তেওঁলোকক মুকলি কৰিবলৈ প্ৰাৰ্থনা কৰিব লাগিব কিছুমানে যুৱলীৰ হল মাৰি যিবিলাক বান্ধোনবিলাক আছে সম্পূৰ্ণৰূপে যুৱলীৰ বান্ধোনবিলাক তেওঁলোকৰ গোটেই জীৱনটো মানে সম্পূৰ্ণৰূপে বান্ধোনত আছে তেওঁলোকৰ কাৰণে আমি প্ৰাৰ্থনা কৰোঁ তেওঁলোকে যেনে মুক্তি পায় আৰু উপদ্ৰৱ ফুলবিলাকৰ স্বাধীন কৰা কাৰণী কৰি বিদায় দিব তেওঁলোকক মুক্তি কৰাৰ আমাৰ প্ৰাৰ্থনাৰ যোগেদি হ'ব লাগে বুলি কৈছে যুৱলী ভঙা ইত্যাদি মানে ঈশ্বৰে বিচাৰিছে বুলি কৈছে
আমাৰ পাৰ্টনাৰ যদি এইবিলাক তাৰমানে আনৰ বাবে আমি পাৰ্টনাৰ নিজক নহয় খালি নিজৰ বাবে নহয় আমি বহুত সময় ঘণ্টা ঘণ্টা আমি বহুত দিন নিজৰ বাবে খালি পাৰ্টনাৰ নিজকে ভাল কৰিব চেষ্টা কৰাৰ প্ৰয়োজন আছে কিন্তু তাৰ ওপৰত আমি কথাষাৰ পাহৰিব নালাগে যে আমাৰ কিছুমান কৰ্তব্য আছে আনৰ কাৰণে পাৰ্টনাৰ কৰিবলৈ এতিয়া চাওক এইবিলাক ঈশ্বৰে বিচাৰে আমাৰ পাৰ্টনাৰ যোগেদি যাতে দুষ্টতাৰ বান মুকলি হয় জুৱলিৰ হল মাৰি হুলুকীয়া হয় আৰু উপদ্ৰৱৰ লোকবিলাকৰ স্বাধীন কৰি বিদায় দিয়া হয় আৰু জুৱলি ভঙাই ভঙাৰ কাৰ্য আমাৰ যুৱ বা ফাষ্টিঙৰ যুগত থাকিবলৈ বুলি কৈছে আমাৰ লগুণৰ যুগত তাৰ উপৰিও কি বিচাৰিছে ঈশ্বৰে খোদাটোৰ লোকক আহাৰ বাতি দিয়া তাৰমানে আগতে আমি পঢ়িছোঁ মঠিৰ 25 নম্বৰ অধ্যায় 35 নম্বৰ পদত লিখাইছোঁ আমি যে পঢ়ি চাওঁ আগতেও পঢ়িছোঁ আকৌ পঢ়িম এতিয়া মঠিৰ 25 নম্বৰ অধ্যায় 35 নম্বৰ পদটোত আমি যদি পঢ়িছোঁ ইয়াত লেখা আছে ইয়াতে কি বুলিছে মই তোমালোকৰ 25 নম্বৰ অধ্যায় 25 মঠিৰ 35ত লেখা আছে কি কৈছে যে কিয়নো মোৰ ভোক লাগিছিল তাতে তুমি মোক খাবলৈ দিছিলা পিয়াহ লাগিছিল মোক পান কৰিব দিছিলা অতিথি হৈছিলোঁ মোক আশ্ৰয় দিছিলা উদঙি আছিলোঁ মোক কাপোৰ পিন্ধাইছিলা নৰিয়া পৰিছিলোঁ মোক চাবলৈ গৈছিলা বন্দীহালত আছিলোঁ তাতে মোৰ ওচৰলৈ গৈছিলা আমি দেখা পাওঁ ইয়াৰ লগত কানেকশ্যন আছে ইয়াৰ লগত তাৰমানে সম্বন্ধ আছে এই বাক্যৰ যোগেদি খোদাটোৰ লোকৰ আহাৰ পাতি দিয়া আমি দুখীয়াবিলাক আমি যিবিলাক ভোকত আছে তেওঁলোকৰ আহাৰ দিয়াৰটো আমাৰ প্ৰয়োজন আছে বুলি কৈছে তাৰমানে এইটো বুজাইছে যে আমাৰ সৎকৰ্ম কৰাৰ প্ৰয়োজন আছে বুলি কৈছে আমি লঘোণ ৰাখিব পাৰোঁ ব্ৰত দিব পাৰোঁ কিন্তু এইবিলাক যিবিলাক ঈশ্বৰৰ আদেশবিলাক আছে তাক কেতিয়া আমি অৱহেলা কৰিব নোৱাৰোঁ তেওঁ অৱজ্ঞা কৰিব নোৱাৰোঁ দ্বিতীয়তে কৈছে যীশুৱে 58 নম্বৰ অধ্যায় 7 নম্বৰ প্ৰথমতে কৈছে যে আৰু খেদি দিয়া দুখীয়াবিলাকৰ নিজৰ ঘৰত আশ্ৰয় দিয়াই ব্ৰত নহয়নে তেওঁলোকক আশ্ৰয় দিব লাগিব আলহী আশ্ৰয় অৱশ্যে আমি চাব লাগিব ঈশ্বৰে কেনেধৰণৰ আলহী আমাৰ ঘৰলৈ আনে কি দুখত পৰিছেনে বিপদত পৰিছেনে তেওঁলোকক আমি সহায় কৰাৰ প্ৰয়োজন আছে আৰু সেইকাৰণে বাইবেলে কৈছে যে আমি আলহী আছোঁ আৰু ডাঙৰ বস্তু হয় এইটো অসমীয়াত কথা এটা দেখা আছে কি যে আলহী আহিলে বহিব পীড়া তামোল খুজিলে মৰিব কিলত কৈছে যে আলহী আহিলে বহিব শিলত কথা কৈছে আলহী আহিলে বহিব শিলত আৰু তামোল খুজিলে মৰিব কিলত তাৰমানে আলহী শুশ্ৰূষা কৰিব তেওঁলোকে নাজানে আলহী আহিলে তেওঁলোকৰ মানুহ ঘৰত বেয়া পায় কিন্তু এই বাইবেলৰ বয়সতে আমি দেখা পাইছোঁ আলহী শুশ্ৰূষা ডাঙৰ বস্তু হয় এইটো আলহী শুশ্ৰূষা কৰাটো আমাৰ জীৱনত থাকিব লাগে দূৰ দূৰণিৰ পৰা কোনোবাই যেন আহি পায় আমি তেওঁলোকক আশ্ৰয় দিব পাৰিব লাগিব তেওঁলোকে কষ্ট ভোকে ইত্যাদি গৰমে ইত্যাদি তেওঁলোকে আহি পায় কষ্টত আপোন বহুত দূৰ যাত্ৰা কৰি অহাৰ পাছত আমি তেওঁলোকক যে আশ্ৰয় দিব পাৰোঁ কিমান এটা ভাল কথা আৰু সেই গতিকে আলহী আশ্ৰয় যাতে বৰ ডাঙৰ এটা ঈশ্বৰৰ দেখাত এটা মানে গ্ৰহণীয় হয় বুলি কৈছে আকৌ কৈছে উলংগ দেখি তাক বস্ত্ৰ দান কৰা মোৰ কাপোৰ নাছিল তুমি মোক কাপোৰ দিলা মোৰ উলংগ আছিলে মোক কাপোৰ দিলা আৰু নিজ মহৰ পৰা নিজকে লুকিয়াই নৰখাই ব্ৰত নহয়নে কৈছে সেইটো বুজাইছে যে কি এইবিলাক ব্ৰত বুলি কৈছে আচল ব্ৰত থাকিলেও এইবিলাকো আমি কেতিয়া এৰিব নালাগে বুলি কৈছে আৰু এইবিলাক নাথাকিলে আমাৰ জীৱনত ব্ৰত দি বা লঘোণ দি একো লাভ নাই বুলি কৈছে আচ্ছা এতিয়া আমি দেখা পাওঁ এইবিলাক যদি আমি কৰোঁ তেতিয়া আমি কি আশীৰ্বাদ পাওঁ 7 নম্বৰ পদৰ পৰা লেখা আছে ইয়াকে কৰিলে অৰুণৰ দৰে তোমাৰ দীপ্তি মেঘ ফালি ওলাব আৰু তোমাৰ আৰোগ্যতা শীঘ্ৰে গজি ওলাব চব প্ৰথমতে দেই অৰুণোদয়ৰ দৰে পোহৰ তোমাৰ দীপ্তি মেঘ ফালি হ'ব আমাক মানে আমাৰ দীপ্তি আমাৰ ঈশ্বৰে আমাৰ জীৱনটো পোহৰ কৰি অৰুণোদয় কৰিব পোহৰলৈ আনিব আমাক দীপ্তিময় কৰিব আৰু দ্বিতীয়তে কি লেখা আছে যে তোমাৰ আৰোগ্যতা শীঘ্ৰে গজি ওলাব ইয়'ৰ হিলিং উইল কাম স্পীডিলি বাইবেলত কৈছে ইন বুক অফ আইছায়া 58:8 ইয়'ৰ হিলিং শ্বেল স্প্ৰিং ফৰ স্পীডিলি এইটো কি বুজাইছে বহুত আমি দেখা পাইছোঁ যে কি আমি প্ৰাৰ্থনা কৰিছোঁ আমি কিন্তু আৰোগ্য হোৱা নাই বেমাৰৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ আমাৰ কিছুমান ডাঙৰ বেমাৰ আমাৰ জীৱনত আছে আজিলৈকে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰি আপুনি উত্তৰ পোৱা নাই আমি এতিয়ালৈকে সুস্থ হোৱা নাই কিন্তু বাইবেলে কৈছে তুমি যদি এইবিলাক কাম কৰা মোৰ মতে তুমি নিজত ব্ৰত দিয়া মোৰ ইচ্ছা অনুযায়ী তোমালোকে লঘোণ দিয়া তোমাৰ কি হ'ব তোমাৰ বেমাৰ আজাৰবিলাক ভাগ্য হৈ যাব ভাল হৈ যাব লাগিছে শীঘ্ৰে অতি শীঘ্ৰে গুচি ওলাব তাৰমানে আৰোগ্য তোমাৰ সুস্থ হ'ব বুলি কৈছে আমাৰ বেমাৰ যদি যিবোৰ পুৰণা বেমাৰ আছে আজিলৈকে যদি সুস্থ হোৱা নাই আমি এনেধৰণৰ ব্ৰতবিলাক দিওঁ আমি এনেধৰণৰ যদি ব্ৰতবিলাক দিলে আমাৰ কি হ'ব আমাৰ আৰোগ্যটো আমাৰ জীৱনলৈ আহিব প্ৰথমটো
দ্বিতীয়তে তোমাৰ ধাৰ্মিকতা আগত যাওঁতে আমাৰ ধাৰ্মিকতা আমি ধাৰ্মিক ধাৰ্মিক বুলি কৈছোঁ, ধাৰ্মিকটো এনেই ওলাই যাব বুলি কৈছে, ঈশ্বৰে আমাৰ তেওঁৰ ধাৰ্মিকতা আমাৰ জীৱন দিয়ে বুলি কৈছে। আৰু লিখিছে যে তোমাৰ ধাৰ্মিকতা তোমাৰ আগত যাওঁতা আৰু জিহুৱাৰ গৌৰৱ তোমাৰ পাছত যাওঁতা, ইমান সুন্দৰ কথা চাওক, ঈশ্বৰৰ গৌৰৱ আমাৰ জীৱনৰ ওপৰত থাকিব। আৰু নম্বৰ পদটো চাওক কি কৰিব, তেতিয়া তুমি মাতিলে জিহুৱাই তোমাক উত্তৰ দিব, তুমি কাটুটি কৰিলে তেওঁ ক'ব এইয়া মই আছোঁ। ইংলিছত কৈছে যে কি, ইয়াতে কৈছে যে কি, দেন ইউ শ্বিল কল এণ্ড দ্য লৰ্ড উইল আনচাৰ এণ্ড ইউ শ্বিল ক্ৰাই এণ্ড ইউ উইল ছে হিয়াৰ আই এম। এই কথাষাৰ আমি দেখা পাওঁ বাইবেলত কেইবাটাও দিশতো, কেইবাটাও পৰিৱেশত এই কথাষাৰ আমি দেখা পাইছোঁ। আমি যদি পঢ়ি চাওঁ প্ৰথমতে যাত্ৰা পুস্তকৰ এক্সডাছ 3:4 কি দেখা পাইছোঁ, যাত্ৰা পুস্তকৰ 3 অধ্যায় 4 পদত কি লেখা আছে, মচীৰ জীৱনত তেওঁ এতিয়া কি কৰিছিলে আমি দেখা পাইছোঁ যে তাতে মচীয়ে 3:4 পদটো, কিন্তু চাবৰ নিমিত্তে যেতিয়া তেওঁ যেতিয়া জিহুৱাই এফলীয়া হৈ যোৱা দেখিলে, তেতিয়া জোপাৰ মাজৰ পৰা ঈশ্বৰ তেওঁক মাতি ক'লে হে মচি হে মচি, তেওঁ ক'লে চাওক মই আছোঁ, হিয়াৰ আই এম বুলি মচীয়ে কৈছিলে, মই আছোঁ চাওক মই আছোঁ। আকৌ এটা পদ চাম আমি পাচনি কৰ্মৰ 9:10 পদটো, ইয়াতে পলে কি উত্তৰ দিছিলে চাওঁ, পাচনি কৰ্মৰ 9:10 এক্স অফ দ্য এপিষ্টল 9:10 ইয়াত লিখিছে, পাচনি কৰ্মৰ 9:10 পদটো, সেই সময়ত ডমেস্কছত অনন্যা নামেৰে কোনো এজন শিষ্য আছিল, প্ৰভুৱে তেওঁক দৰ্শন দি ক'লে হে অনন্যা, তেওঁ ক'লে হে প্ৰভু চাওক মই আছোঁ। অনন্যা কি কৈছিলে, চাওক প্ৰভু মই ইয়াত আছোঁ, তেওঁ ৰেডি আছে, ইয়াৰ এমাই। আকৌ যদি আমি এটা পদ চাওঁ আৰু সেইটো লেখা আছে আপোনাৰ যিচয়া বুক অফ আইচয়া 6:8 যিচয়াতে পাওঁ আমি 6:8 পদটো, যিচয়া উত্তৰ দিছিলে, ইয়াতে কৈছে যে কি, 8 কৈছে, পাছে মই প্ৰভুৰ মাত শুনিবলৈ পালোঁ, তেওঁ ক'লে মই কাক পঠাম আৰু আমাৰ পক্ষে কোন যাব, তাতে মই ক'লোঁ চাওক মই আছোঁ মোক পঠাওক, মই আছোঁ। আমি যিটো সময়ত ঈশ্বৰে আমাক মাতে, যিটো সময়ত দৰ্শন দিয়ে, আমি যদি তাৰ উত্তৰ দিওঁ, আমি যদি তাৰ কথা মানো, আৰু যদি আমি যদি কওঁ প্ৰভু মই আছোঁ হিয়াৰ হাম আই, মই প্ৰভু আপোনাৰ মই ইয়াত আছোঁ, মোক ব্যৱহাৰ কৰক, মোক আপুনি চলাওক, মোক আপোনাৰ পৰিচৰ্যা কামত লগাওক বুলি যেতিয়া আমি নিজে ইচ্ছুক হ'ম, তেতিয়া ঈশ্বৰে কি কৈছে যে কি, আমি দেখা পাওঁ 58:9 পদত কি বুলি কৈছে, যে তেতিয়া তেওঁ তেতিয়া তুমি মাতিলে জিহুৱাই তোমাক উত্তৰ দিব, এবাৰ কোনে উত্তৰ দিব, ঈশ্বৰে, আৰু তুমি কাটুটো কৰিলে তেওঁ ক'ব এয়া মই আছোঁ। আজি ঈশ্বৰে ক'ব এয়া মই আছোঁ, সেইদিনাখন আমি কৈছিলোঁ এয়া মই আছোঁ প্ৰভু মোক ব্যৱহাৰ কৰক, মচীয়ে কৈছিলে, আমি দেখা পাওঁ অনন্যাই কৈছিলে, আমি দেখা পাওঁ যিচয়াই কৈছিলে এয়া মই আছোঁ। আৰু সেই সময়ত আজি আমি দেখা পাওঁ তাৰ প্ৰত্যুত্তৰত, আজি তাৰ মানে উত্তৰত আমি দেখা পাইছোঁ তাৰ আশীৰ্বাদ ফুটৰূপে, আজি তেওঁ ঈশ্বৰে কৈছে মই এতিয়া আছোঁ মোক কোৱা তোমাৰ কি সমস্যা আছে, এইবিলাক আশীৰ্বাদ আমি পাম। আজি ঈশ্বৰে আমাক ক'ব যে মই আছোঁ, তুমি কেলৈ চিন্তা কৰিছা, মই তোমাৰ লগত আছোঁ বুলি কৈছে। আকৌ কৈছোঁ যে আমি দেখা পাওঁ যদি ইয়াত লেখা আছে যদি তুমি তিজৰ মাজৰ পৰা জুৱলি আঙুলি জোকৰা আৰু অধৰ্ম বাক্য দূৰ কৰা, আৰু যদি তুমি তোমাৰ তৃপ্তিজনক আহাৰ ক্ষুদিত লোকক দিয়া একেটা কথাই কৈছে, আৰু দুখিত প্ৰাণী তুষ্ট কৰা, তেন্তে আন্ধাৰৰ মাজৰ পৰা তোমাৰ তৃপ্তি উদয় হ'ব আৰু তোমাৰ অন্ধকাৰ দুপৰ বেলাৰ নিচিনা হ'ব। অন্ধকাৰ আমাৰ জীৱনৰ পৰা যাম বুলি কৈছে, প্ৰথমতে কৈছে তৃপ্তি, অন্ধকাৰ আমাৰ জীৱনৰ পৰা যাব বুলি কৈছে। আমি যদি পৰিচয় গীতমালাৰ 140:12 পদটো চাম, 139:12 আমি যদি চাওঁ ইয়াত কি লেখা আছে, তেতিয়াও সেই আন্ধাৰে তোমাৰ পৰা মোক নুলুকাব, কিন্তু ৰাতিও দিনৰ নিচিনাকৈ পোহৰ দিব। তোমাৰ আগত আন্ধাৰ আৰু পোহৰ দুয়ো সমান, আমাৰ জীৱনত অন্ধকাৰ বোলা বস্তু আমাৰ জীৱনলৈ নাহে, কেলে আমি যদি ঈশ্বৰত থাকোঁ আমাৰ সদায় মানে পোহৰ মানে কি, আমাৰ অন্তৰখনত পোহৰ থাকিব, আমি ঈশ্বৰৰ কথাবিলাক বুজি পাম, কোনটো সত্য কোনটো অসত্য, কোনটো ভুল কোনটো বেয়া, কোনটো পাপ কোনটো সত্য, আমি তাক গম পাম বুলি কৈছে। আৰু এই পোহৰটো ঈশ্বৰে আমাক দিব বুলি কৈছে, যেতিয়া আমি ঈশ্বৰৰ এই লগত যেতিয়া থাকিম, এইবিলাক আশীৰ্বাদ আমাৰ জীৱনৰ পাজি, আমাৰ জীৱনৰ সঁচাকেই আমাৰ জীৱনত ঈশ্বৰৰ পোহৰৰ বহুত প্ৰয়োজন আছে আমাৰ জীৱনত। আৰু যেতিয়া আমি এনেধৰণৰ ব্ৰতবিলাক এনেধৰণৰ কাৰ্যবিলাক কৰি যাম, তেতিয়া ঈশ্বৰে আমাক কি কৰিব, আশীৰ্বাদ কৰিম বুলি কৈছে, তেওঁ আমাৰ জীৱনত তৃপ্তিময় দিব বুলি কৈছে। আৰু কি বুলি কৈছে 11 পদত কৈছে,
আর যিহোৱা তোমাৰ পথদৰ্শক হ'ব, পথদৰ্শক আমাক গাইড কৰিব, ইজ এ গাইডেন্স। আমি যদি পৰিচয় গীতমালাৰ 48 নম্বৰ অধ্যায় 14 নম্বৰ পদটোত আমি পঢ়ি চাওঁ, গীতমালাৰ 48 নম্বৰ অধ্যায় 14 নম্বৰ পদটোত কি লিখিছে আমি চাওঁ, 48:14 আমি কি দেখা পাইছোঁ, 48 পদ লেখা আছে, কিয়নো এই ঈশ্বৰ অনন্ত কাললৈকে আমাৰ ঈশ্বৰ, তেওঁ মৃত্যুলৈকে আমাৰ পথদৰ্শক হ'ব। আমি কোনফালে আমি যাব লাগিব, কোনফালে যাব নালাগে, তাৰ পথটো আমাক দেখাব বুলি কৈছে ঈশ্বৰে। আৰু সেই গতিকে আমাৰ পথদৰ্শক হ'ব বুলি তেওঁ কৈছে। ইমান ডাঙৰ কথা, আমি সকলোৱে কোনফালে আমি চলিব লাগে আমি নাজানো, কিন্তু ঈশ্বৰে যেতিয়া আমাৰ জীৱনটো চলাই সদায় আমি আগবাঢ়ি গৈ থাকিব পাৰিম। আৰু এটা দেখা পথ দেখা পাইছোঁ যে আমি 11 নম্বৰত কৈছে পদক্ষেপ, আৰু কৈছে শুকান ঠাইবোৰত তোমাৰ প্ৰাণ তীব্ৰ কৰিব আৰু তোমাৰ অস্থিবোৰ সবল কৰিব, তাতে তুমি ভালকৈ পানী দিয়া এক উদ্যানৰ নিচিনা হ'বা, আৰু যাৰ জল কেতিয়াও শুকাই নাযায় তুমি এক জল প্ৰমুখৰ নিচিনা হ'বা। এই চক শুকান জীৱন আমাৰ পৰা যাবগৈ বুলি কৈছে। শুকান ঠাইবোৰত আমাৰ তোমাৰ প্ৰাণ তৃপ্ত কৰি, যদিও মাজে মাজে আমি বহুত টান অৱস্থাৰ মাজতে গ'লেও ঈশ্বৰে আমাক তৃপ্ত কৰিম বুলি কৈছে। পৰিৱেশ পৰিচয়ৰ মাজেদি, শুকান অৱস্থাৰ মাজেদি গ'লেও ঈশ্বৰে আমাক তৃপ্ত কৰিব। আৰু কি বুলি কৈছে, যে তাতে তুমি ভালকৈ পানী দিয়া এক উদ্যানৰ নিচিনা হ'বা, আৰু যাৰ জল কেতিয়াও শুকাই নাযায় এনে এক জলৰ ভুমুকৰ নিচিনা হ'ব। কি বুজাইছে, ৱাটাৰ গাৰ্ডেন, তাৰ সদায় আমাৰ মানে জীৱনত জলটো শুকাই নাযাওঁ। আৰু এই প্ৰসংগ আমি ক'বলৈ বিচাৰিছোঁ দ্বিতীয় কৰিন্থিয়া আমি দেখা পাওঁ, তাৰ আগতে আমি ইটো প্ৰদেশৰ 11 নম্বৰ অধ্যায় প্ৰভাৱছ 11:25 পঢ়িবলৈ বিচাৰিছোঁ। ইয়াত লিখিছে যে কি, দ্বিতীয় প্ৰদেশৰ 11:25, দানশীল প্ৰাণী পৰিত্ৰ হয় আৰু পানী চতু এজনে নিজেও পানীৰ স্বাদ পায়। আমি পানীৰ স্বাদ পাম বুলি কৈছে, পানী আমাৰ মানে শুকাই নাযাওঁ। আৰু এইটো দানৰ ক্ষেত্ৰত কৈছে, আমি দান দিলেও আমাৰ জীৱনটো শুকাই নাযায় বুলি কৈছে, তাৰমানে আমাৰ জীৱনত সদায় উভৈনদী হৈ থাকিব। আৰু এই প্ৰসংগত মই আজি পঢ়িবলৈ বিচাৰিছোঁ দ্বিতীয় কৰিন্থিয়া 9 নম্বৰ অধ্যায় 8 নম্বৰ পদত কৈছোঁ যে কি, আমি পঢ়ি চাওঁ, এইটো ঈশ্বৰ বিশ্বাস আমাৰ জীৱনৰ পৰা আশীৰ্বাদটো। আৰু এই আশীৰ্বাদটো কি লিখিছে আমি চাওঁ, দ্বিতীয় 2 কৰিন্থিয়ান 9:8 ইয়াতে কি লিখিছে আমি চাওঁ, ইয়াত লিখিছে চাওক, এইটো 9:8, আৰু যাতে সকলো বিষয়তে সকলো মানে তোমালোকৰ সকলো জোৰাকৈ থকা, তোমালোক সকলো সৎকৰ্মত উপচি পৰিব পাৰা, তাৰ নিমিত্তে ঈশ্বৰে তোমালোকক সকলো অনুগ্ৰহত উপচাব পাৰে বুলি কৈছে। সকলো অনুগ্ৰহ আমাক দিব উঠি আমি শুকান হৈ নাযাওঁ, কিন্তু আমাৰ সকলো সময়তে, আগতে কৈছোঁ মই, সকলো বিষয়তে সকলো জোৰাকৈ আমি আমাক মানে যিবিলাকে পানী ছটিয়া তেওঁলোক পানীৰ স্বাদ পাব বুলি কৈছে, আমাক মানে শুকান মৰুভূমিৰ নিচিনা নকৰে, আমাৰ সদায় জলৰ ভুমুকৰ নিচিনা কৰিব, তাৰমানে আমাৰ জীৱনৰ আশীৰ্বাদ, আশীৰ্বাদেৰে আনক আমি সৎকৰ্ম কৰিবলৈ, আমি সৎকৰ্ম কৰি পিনি উপস্থিত যাব পাৰিম। আৰু সেই গতিকে ঈশ্বৰৰ আমাৰ আশীৰ্বাদ, এইবিলাক আশীৰ্বাদৰ চিন হয়। আৰু যদি সঁচাকৈ যদি ঈশ্বৰৰ মতে আমি চলোঁ, আমি দুখীয়া দৰিদ্ৰ যিবিলাক কথা কৈছে 6 নম্বৰ পদটো আৰু 7 নম্বৰ পদটো যিচয়াৰ, তাৰ মতে আমি যদি চলোঁ, তেতিয়াহ'লে ঈশ্বৰে আমাৰ ব্ৰত লগনবিলাক ঈশ্বৰে গ্ৰহণ কৰিব আৰু আমাক এনেধৰণে আশীৰ্বাদবিলাক কৰিব, আমাৰ জীৱনটো শুকাই নাযায়, আজি কেতিয়াও শুকাবলৈ নিদিয়ে ঈশ্বৰে, কিবা এটা নাই কিবা এটা ঈশ্বৰে সদায় আমাৰ যোগান ধৰিব। আৰু আমাৰ উভৈনদী কি ক্ষেত্ৰত, টকা পইচাৰ ক্ষেত্ৰত, আমাৰ অন্যান্য ক্ষেত্ৰত, ধন সম্পত্তিৰ ক্ষেত্ৰত ঈশ্বৰে আমাক আশীৰ্বাদ কৰিব। আৰু আমি কি হ'ব, আমি যাতে আনক আমি সহায় কৰি গৈ থাকিম। বাইবেলত কৈছে যে আমি এটা পথ পঢ়ি চাওঁ, ৰোমিঅৰ 12 নম্বৰ অধ্যায় 15 নম্বৰ পদটোত কৈছে, 12 নম্বৰ অধ্যায় 15 কৈছে যে আমি সদায় মানে এটা কথা, যে আমি মানে সদায় গৰ্বভাৱ আমাৰ জীৱনত থাকিব নালাগে, আমি সদায় সামান্য হিচাপে থাকিব লাগে বুলি কৈছে। আৰু ইয়াত লিখিছে ৰোমিঅ 12 নম্বৰ অধ্যায় 15 নম্বৰ পদটোত, ইয়াকে মই কৈবিলাক সামৰিব বিচাৰিছোঁ লাষ্টত, আৰু এইটো হ'ল যে 12 নম্বৰ অধ্যায় 15 নম্বৰ পদত কৈছে, এইটো যে ইয়াতে কৈছে যে যিবিলাকে আনন্দ কৰে তেওঁবিলাকে আনন্দ কৰা, আৰু যিবিলাক ক্ৰন্দন কৰে তেওঁবিলাকে ক্ৰন্দন কৰা, তোমালোকৰ পৰস্পৰৰ ভাৱ একে হওক, বৰ বিষয় নিশ্চিন্ত সামান্য বিলাকৰ মতে চলা বুলি কৈছে, সামান্য বিলাকৰ মতে চলা, এছ'চিয়েট উইথ দ্য হাম্বুল, এইটো কৈছে 14:16, যে আমি 12:16 যে আমি সদায় সামান্য হৈ পিনে ঈশ্বৰৰ কামত আমি সদায় আগবাঢ়ি গৈ থাকিব লাগে, ঈশ্বৰে এইটো বিচাৰিছে আমাৰ পৰা। আৰু সেইগতিকে আজি ইমানেই কৈ পিনে সামৰিবলৈ বিচাৰিছোঁ, ঈশ্বৰে আপোনাক আশীৰ্বাদ কৰিব, আমেন।